নমস্কাৰ বন্ধুসকল মই হিৰো আপোনালোক সকলো কিছু আগতম জনাইছো আমাৰ এই চেনেল ডিজিটেল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম Redmi 8A Dualৰ বিষয়ে যেটো 11 ফেব্ৰুৱাৰী দিনাখনে Redmi ইণ্ডিয়াত লঞ্চ কৰি দিছে আৰু আজিৰ এই ভিডিঅ'টোত আমি এই স্মাৰ্টফোনটোকে চাম ইয়াৰ প্ৰাইজক চাম ইয়াৰ স্পেচিফিকেশনক চাম আৰু কথা পাতিম যে ইমান প্ৰাইজত এই স্মাৰ্টফোনটো কিনা ভাল অপচন হ'ব নে নহ'ব তাৰ বিষয়ে বন্ধুসকল Redmi 8A আপোনালোকৰ মনত আছে হয়তো Redmi 8A Dual তাৰে এটা আপগ্ৰেডেড ভাৰ্জন হয় ইয়াতে ক্যামেৰাত কিছু চেঞ্জ কৰা হৈছে আৰু কিছু ক্ষেত্ৰত অলপ চেঞ্জেস আনা হৈছে আৰু দুনিয়া ধৰণৰ এটা স্মাৰ্টফোন Redmi ইণ্ডিয়াত লঞ্চ কৰি দিছে Redmi 8A Dualক যদি আমি চাও দুনিয়া ধৰণৰ এটা স্মাৰ্টফোন হয় ৰিয়াৰ আৰু ডুৱেল ক্যামেৰাৰ সৈতে Aura X গ্ৰিপৰ সৈতে দুনিয়া ধৰণৰ ৰিয়াৰ এখন দেখিব ফ্ৰণ্টত যদি কথা কও water drop নটছৰ সৈতে ডাঙৰ ডিসপ্লে এখন দেখিব 6.22 ইঞ্চৰ HD+ ডিসপ্লে হয় ইয়াতে মানে আপোনালোকে 720x1520 পিক্সেলৰ ৰিজলিউশন পাব এই ডিসপ্লেখনক প্ৰটেক্ট কৰা হৈছে Corning Gorilla Glass 5 এৰে ইন্টাৰনেলছ যদি কথা কও Android 9 মানে Android Pie পাব MIUI 11 অৰ লেয়াৰিংৰ সৈতে প্ৰসেসৰ যদি কথা কও Snapdragon 439 পাব যদি PUBG খেলিম বুলি ভাবিছে ইমান বেছি ভালদৰে খেলিব নোৱাৰিব লাইট খেলিব পাৰিব তথাপিও ইমান মজা PUBG খেলি স্মাৰ্টফোনটো আপোনালোকে নাপাব যদি ৰেমৰ কথা কও 2GB আৰু 3GB দুটা ৰেমৰ অপচন পাব 32GB ষ্টৰেজ পাব আৰু ষ্টৰেজটো আপোনালোকে 512GB লৈকে বঢ়াব পাৰিব বায়োজিক মাইক্ৰো SD কাৰ্ড আৰু ইয়াৰ কাৰণে আপুনি ডেডিকেটেড স্লট পাব ক্যামেৰা এই স্মাৰ্টফোনটো বহুতেই ধুনিয়া ধৰণৰ ক্যামেৰা আপোনালোকে ৰিয়াৰত দুটা পাব 13 মেগাপিক্সেলৰ প্ৰাইমাৰী ক্যামেৰা পাব আৰু 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ পাব AI পোৰ্ট্ৰেট AI সেন্স ডিটেকচনৰ সৈতে সেলফি যদি কথা কও 8 মেগাপিক্সেলৰ ফ্ৰন্ট ক্যামেৰা পাব AI সেলফিৰ সৈতে আৰু বহুত AI আপোনালোকে পাব লগতে AI ফেস আনলকৰ সুবিধাটো আপোনালোকে এই ফ্ৰন্ট ক্যামেৰাটোৰ জৰিয়তে পাব কানেক্টিভিটি অপচনৰ যদি কথা কও 4G VoLTE Wi-Fi Bluetooth 3.5mm জ্যাক আৰু লগতে USB Type C আপোনালোকে দেখিবলৈ পাব ওয়্যাৰলেছ FM ৰেডিঅ'ৰ সুবিধাটো আপোনালোকে এই স্মাৰ্টফোনটো দেখিবলৈ পাব 5000 mAh বেটাৰী পাব আৰু 18 ওয়াটৰ ফাষ্ট চাৰ্জিং এই বেটাৰীটোৱে সাপোৰ্ট কৰে ধুনিয়া ধৰণৰ ডাঙৰ বেটাৰী হয় আৰু লগতে ফাষ্ট চাৰ্জিং আছে যেতিয়া এই স্মাৰ্টফোনটো এটা ভাল অপচন বুলি ক'ব পাৰি দামৰ যদি কথা কও 2GB 32GB ভেৰিয়েণ্টৰ দাম ৰখা হৈছে 6499 মানে 6500 টকা 1 টকা এটা কম 3GB 32GB ভেৰিয়েণ্টৰ দাম ৰখা হৈছে 6999 মানে 7000 টকা 1 টকা এটা কম 18 ফেব্ৰুৱাৰী দিনাখন আপোনালোকে Amazon বা mi.com ত গৈ পেলাই এই স্মাৰ্টফোনটো কিনিব পাৰে এতিয়া যদি কোৱা হয় এই স্মাৰ্টফোনটো কিনা ভাল অপচন হ'ব নে নহ'ব obviously Redmi 8A Dual যদি আপুনি এটা বাজেট ফ্ৰেন্ডলি স্মাৰ্টফোন বিচাৰি আছিল আৰু যদি আপোনাক বেটাৰী ভাল লাগে যদি আপোনাক ক্যামেৰা ভাল লাগে আৰু যদি আপুনি ধুনিয়া ধৰণে গোটেই দিনটো ভাল পাৰফৰম্যান্স বিচাৰে এটা স্মাৰ্টফোনৰ পৰা Redmi 8A আপোনাৰ কাৰণে এটা ভাল অপচন হ'ব বুলি ক'ব পাৰি এই স্মাৰ্টফোনটোৰ একদম মানে ৰাইভাল হল Realme C3 আৰু Realme C3 অপোজিটতে এই স্মাৰ্টফোনটো লঞ্চ কৰা হৈছে যদি আপোনালোকে বিচাৰে যে Realme C3 লগত ইয়াক কম্পেয়াৰ কৰো মানে তুলনা কৰো তেনেহলে কমেন্টত মোক জনাব মই তাৰ ওপৰত এটা ভিডিও বনাই দিম ভিডিওটো যদি ভাল লাগিলে লাইক এটা কৰি দিব নিজৰ বন্ধুসকলক শেয়াৰ কৰিব যদি চাইছে ফেসবুকত আমাৰ পেজটো লাইক কৰি ল'ব যদি চাইছে ইউটিউবত তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় অসম